বর্তমান তিনিটা বিভাগত 15,000তকৈ অধিক পদৰ অনলাইন আবেদন চলি আছে। যিসকল ল'ৰা ছোৱালী এতিয়ালৈকে অনলাইন ফৰ্ম ফিল আপ কৰা নাই, এতিয়া ফৰ্ম ফিল আপ কৰিব পাৰিব। এইটো এটা ডাঙৰ নিযুক্তি হয়, কাৰণ তিনিটা বিভাগত 15,122 পদ মুকলি হৈছে। ইয়াত মাত্ৰ মেট্ৰিক পাছ, 12 পাছ, বিএ, বিকম, বিএছচি পাছ কেণ্ডিডেট অনলাইন ফৰ্ম ফিল আপ কৰিব পাৰিব। আৰু এটা গুড নিউজ দিব বিচাৰিছোঁ, যিসকল কেণ্ডিডেটৰ এতিয়ালৈকে কোনো ধৰণৰ জবৰ অভিজ্ঞতা নাই, মানে একেবাৰে ফ্ৰেছাৰ কেণ্ডিডেট, সেইসকল কেণ্ডিডেটক আবেদন কৰিব পাৰিব। এতিয়া জানি লওক মাত্ৰ মেট্ৰিক পাছ, 12 পাছ ল'ৰা ছোৱালী কোনটো বিভাগৰ কি কি পষ্টত আবেদন কৰিব পাৰিব। মেট্ৰিক পাছ আৰু 12 পাছ কেণ্ডিডেট অসম ৰাইফলছৰ বিভিন্ন ধৰণৰ পষ্টত আবেদন কৰিব পাৰিব। অসম ৰাইফলছত টোটেল পষ্ট আছে 1,380। এতিয়া জানি লওক যিসকল কেণ্ডিডেট ছায়েন্স, কমাৰ্চ বা আৰ্টছৰ পৰা এইচ এছ পাছ কৰিছে, সেইসকল ল'ৰা ছোৱালী অসম ৰাইফলছৰ কি পষ্টত আবেদন কৰিব পাৰিব। 12 পাছ ল'ৰা ছোৱালী অসম ৰাইফলছৰ হাবিলদাৰ ক্লাৰ্কৰ পষ্টত আবেদন কৰিব পাৰিব। এতিয়া জানি লওক যিসকল ল'ৰা মাত্ৰ মেট্ৰিক পাছ কৰিছে, সেইসকল কেণ্ডিডেট অসম ৰাইফলছৰ কি পষ্টত আবেদন কৰিব পাৰিব। নাৰ্ছিং এছিষ্টেণ্ট পষ্টত আবেদন কৰিব পাৰিব অনলি ল'ৰা কেণ্ডিডেট, অৰ্থাৎ মেল কেণ্ডিডেট এপ্লাই কৰিব পাৰিব মেট্ৰিক পাছ কেণ্ডিডেট। আৰু ইয়াতে চালক আৰ্মাৰ পষ্ট আছে, ইয়াতো মেট্ৰিক পাছ বিচাৰিছে। আৰু ইয়াতে চালক যিসকল ছোৱালী মেট্ৰিক পাছ কৰিছে, সেইসকল ছোৱালীৰ বাবেও ইয়াত পদ মুকলি হৈছে। আয়া পেৰামেডিকেলৰ পদ মুকলি হৈছে, মাত্ৰ মেট্ৰিক পাছ কেণ্ডিডেট এপ্লাই কৰিব পাৰিব। অসম ৰাইফলছৰ বিভিন্ন ধৰণৰ পষ্টৰ অনলাইন ফৰ্ম ফিল আপৰ অন্তিম তাৰিখ হ'ল জুলাই মাহৰ 20 তাৰিখ। যিসকল কেণ্ডিডেট এপ্লাই কৰিব বিচাৰিছে, সেইসকল কেণ্ডিডেট কাম কৰক, এই ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক পাব, লিংকত ক্লিক কৰি অনলাইন ফৰ্ম ফিল আপ কৰক। বৰ্তমান ফৰ্ম ফিল আপৰ লিংক এক্টিভ আছে। এতিয়া জানি লওক যিসকল কেণ্ডিডেট বিএ, বিকম, বিএছচি পাছ কৰিছে, সেইসকল কেণ্ডিডেট কোনটো বিভাগৰ আবেদন কৰিব পাৰিব। ইয়াতে চালক IBBS, RRB বিভাগত পষ্টত আবেদন কৰিব পাৰিব যিসকল ল'ৰা ছোৱালী বিএ, বিকম, বিএছচি পাছ কৰিছে। টোটেল পষ্ট আছে 8,106। এইটো বেংকৰ জব হয়, কোনটো বেংকৰ জানি লওক। অসমত অসম গ্ৰামীণ বিকাশ বেংকত পষ্ট আছে, আৰু টোটেল পষ্ট আছে, ইয়াতে উল্লেখ কৰিছে 328 পষ্ট আছে। ইয়াত মাত্ৰ বিএ, বিকম, বিএছচি পাছ কেণ্ডিডেট অনলাইন আবেদন কৰিব পাৰিব। যিসকল কেণ্ডিডেট অসম গ্ৰামীণ বিকাশ বেংকৰ আবেদন কৰিব বিচাৰিছে, এতিয়া আবেদন কৰক। বৰ্তমান ফৰ্ম ফিল আপৰ লিংক এক্টিভ আছে। ইয়াতে চালক যিসকলে বিএ, বিকম, বিএছচি পাছ কৰিছে, অফিচাৰ, এছিষ্টেণ্ট, মাল্টিপাৰ্পজ, এই পষ্টত আবেদন কৰিব পাৰিব। এই পষ্টত যেতিয়া কেণ্ডিডেট অনলাইন ফৰ্ম ফিল আপ কৰিব, তেতিয়া কেণ্ডিডেটৰ এপ্লিকেশ্যন ফি দিব লাগিব। SC ST PWD কেণ্ডিডেটৰ 175 আৰু বাকী কাষ্টৰ 850 অনলাইন যোগে পে'মেণ্ট কৰিব লাগিব। এই পষ্টৰ প্ৰথম পৰীক্ষা হ'ব, ইয়াতে উল্লেখ কৰিছে, ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট, শিলচৰ আৰু তেজপুৰত হ'ব। তাৰপিছত মেইন এক্সাম হ'ব গুৱাহাটী আৰু শিলচৰত। প্ৰথম যিটো পৰীক্ষা হ'ব, সেই পৰীক্ষাৰ নাম হ'ল প্ৰিলিমিনাৰী এক্সাম, তাৰপিছত মেইন এক্সাম হ'ব। এই বিভাগৰ অনলাইন ফৰ্ম ফিল আপৰ অন্তিম তাৰিখ হ'ল জুন মাহৰ 27 তাৰিখ। যিসকল কেণ্ডিডেট আবেদন কৰিব বিচাৰিছে, সেইসকল কেণ্ডিডেট কাম কৰক, এই ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক পাব, লিংকত ক্লিক কৰি ফৰ্ম ফিল আপ কৰক। তৃতীয় নম্বৰ বিভাগটো হ'ল NF ৰেলৱে। NF ৰেলৱেত 5,663 পষ্ট মুকলি হৈছে, 36 পষ্ট মুকলি হৈছে, এপ্ৰেণ্টিছৰ পষ্ট মুকলি হৈছে। যিসকল ল'ৰা ছোৱালী অৰ্থাৎ কেণ্ডিডেট মেট্ৰিক পাছ লগতে ITI পাছ কৰিছে, সেইসকল কেণ্ডিডেট এপ্লাই কৰিব পাৰিব। কেণ্ডিডেটৰ কি কি ট্ৰেডৰ পৰা ITI পাছ কৰা হ'ব লাগিব, ইয়াতে ট্ৰেডৰ নাম উল্লেখ কৰিছে। কেণ্ডিডেট যদি SCBT বা NCBT ট্ৰেড লৈ পাছ কৰিছে, তথাপিও ইয়াত আবেদন কৰিব পাৰিব। যিসকল কেণ্ডিডেট মেট্ৰিক পাছ বা 12 পাছ লগতে ITI পাছ কৰিছে, তথাপিও ইয়াত আবেদন কৰিব পাৰিব। মাত্ৰ মেট্ৰিক পাছ, 12 পাছ কেণ্ডিডেট নোৱাৰিব, ITI পাছ কৰা হ'ব লাগিব। আৰু ইয়াতে ট্ৰেডৰ নাম উল্লেখ কৰি দিছে, এই ট্ৰেড থাকিব লাগিব, NCBT বা SCBT হ'লে হৈ যাব। আৰু ইয়াতে চালক ফৰ্ম ফিল আপৰ ইয়াতে অন্তিম তাৰিখ উল্লেখ কৰিছে, ইয়াতে তাৰিখ উল্লেখ কৰিছে জুন মাহৰ 30 তাৰিখ। আৰু ইয়াতে কৈছে যে যেতিয়া কেণ্ডিডেট অনলাইন ফৰ্ম ফিল আপ কৰিব, তেতিয়া কেণ্ডিডেটৰ 100 পে'মেণ্ট কৰিব লাগিব। UR, OBC, MOBC, SC ST কেণ্ডিডেটৰ নালাগে, PWD কেণ্ডিডেটৰ নালাগে, আৰু ছোৱালী কেণ্ডিডেটৰ নালাগে। এতিয়া কাম কৰক, এই ভিডিঅ' ডিস্ক্ৰিপশ্যনত লিংক দিছোঁ, লিংকত ক্লিক কৰি ফৰ্ম ফিল আপ কৰক। বৰ্তমান ফৰ্ম ফিল আপৰ লিংক এক্টিভ আছে।